Hello everyone, welcome to Advait IAS Academy. So Advait IAS Academy সকলোকে আমি স্বাগতম জনাইছো. So আমি এটা নতুন series start কৰিম for our upcoming prelims and mains APSC CC 2025. Okay, CC 2025 যেটো 26 ত আমাৰ পৰীক্ষা হ'ব. Okay, so তাৰ কাৰণে আমি ancient Indian history এটা নতুন series এটা লৈ আহিছো. So hopefully by 10 or 12 classes ancient India গোটেই বস্তুখিনি আমি precisely concisely exam oriented, okay, exam specific what ami discussion korim both in Assamese and English medium. Okay, so আজি প্ৰথমতে আমি ancient Indian history আজি আপোনালোকে যেটো দেখা পাইছে ইয়াত আমি টাইমলাইন টু ডিসকাশন কৰিম. Okay, so টাইমলাইন টু বহুত বেছি ইম্পৰ্টেন্ট হিষ্ট্ৰি পঢ়িবৰ কাৰণে. তেতিয়া আমি বস্তুবোৰ কোনটো ইভেন্ট কেতিয়া হৈছিলে হেতু জানিবৰ কাৰণে আমাৰ এটা প্ৰপাৰ টাইমলাইন যদি আমি জানো তেতিয়া আমাৰ হিষ্ট্ৰি বুজিবৰ কাৰণে বা পঢ়িবৰ কাৰণে আৰু মনত ৰাখিবৰ কাৰণে সুবিধা হয়. Even in exam also the বস্তুবোৰ আমি eliminate কৰিব কাৰণে for our objective prelims ত আমাৰ objective question বোৰৰ কাৰণে বা mains answer writing ত আমাৰ টাইমলাইন টো যদি আমি মনত থাকে তেতিয়া আমি answer writing ৰ কাৰণে হওক বা prelims ত eliminate কৰিবৰ কাৰণে হওক আমাৰ কাৰণে সুবিধা হয়. Okay, so বেছি সময় আমি এবোৰত কথা নাপাতি আমি টাইমলাইন টো ডিসকাশন কৰিম আৰু বিশেষকৈ মই এটা কথা ডিসকাশন কৰিম যে ancient India actually আমি কোনখিনি বস্তুত মেইনলি পঢ়িব লাগিব. ঠিক আছে, starting from lithic age, starting from stone age to post Gupta leke ekhini jikhini amar ancient India ahibo tat mainly sobotke beshi kunkhini beshi important jot ami last 5-6 years ot ami jodi APSC question paper saw je kor pura question sobotke beshi ahi ase hekhini highlight korim aru yar pichot jibur amar next class ami korim. Okay, ancient India class kita moye korim yat. Okay, he class kitat ami ki korim je ami eta bostu sam je exam specific হোৱাকে যাতে প্ৰিসাইসলি আপোনালোকক 10টা বা 12টা ক্লাছৰ ভিতৰত যাতে এনসিএন ইন্ডিয়াটো আমি অসমীয়া আৰু ইংলিশ মাধ্যমত যাতে আমি লৈ আহিব পাৰো. ওকে, সো আজি টাইমলাইনটো আমি ডিসকাশন কৰিম. সো লেটস স্টার্ট দ্য টাইমলাইন. প্ৰথমতে আমি টাইমলাইনটো চাও যে আমি বিশেষকৈ এনসিএন ইন্ডিয়াত আমি কোন কিটা টপিক পঢ়িব লাগিব. ওকে, ফার্স্ট উই উইল ডিসকাস अबाउट আৰু আপোনালোকৰ যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই সুধিব পাৰিব. ঠিক আছে, যদি কাৰোবাৰ কিবা সুধিব লগা থাকে যদি কাৰোবাৰ কিবা ডাউট থাকে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই সুধিব পাৰিব. ওকে, সো এনসিএন ইন্ডিয়াত আমি যদি চাও যে আমি প্ৰথমতে স্টাৰ্ট কৰিব লাগিব ফ্ৰম দিস প্ৰি হিষ্টৰিক ইন্ডিয়া ষ্টোন এজৰ পৰা আমি স্টাৰ্ট কৰিব লাগিব যত আমি পেলিওলিথিক মেজোলিথিক. ওকে, আমি ইয়াতে পঢ়িম অসমীয়াটো আছে আপোনালোকে চাব পাৰিব. ওকে, প্ৰাগৈতিহাসিক ভাৰত যেটো আমাৰ প্ৰস্তৰ যুগ. ওকে, ইয়াতে আমি পেলিওলিথিক মেজোলিথিক নেওলিথিক আমি ষ্টোন এজ খিনি আমি পঢ়িব লাগিব. ওকে, আৰু যদি আমি পৰীক্ষাৰ কাৰণে যদি চাও ষ্টোন এজৰ পৰা কোৱেশ্চন বৰ্তমান সময়ত বহুত বেছি কমকে অহা দেখা পোৱা গৈছে. ওকে, ষ্টোন এজৰ যেটো ইম্পৰ্টেন্স হয় মই ইম্পৰ্টেন্সটো পৰীক্ষাত কৈ যাম আপোনালোকক কৈ যাম যাতে আপোনালোকে নিজে বস্তুবোৰৰ টপিকছবোৰৰ কোনটো বেছি ইম্পৰ্টেন্ট হেতু যাতে আপোনালোকে বিচাৰি উলিয়াব পাৰে. ওকে, আপোনালোকে যাতে সিলেক্ট কৰিব পাৰে যে কোট আমাৰ বেছি ইম্পৰ্টেন্ট আহে কোৰ পৰা কোৱেশ্চন বেছিকে আহে সেই টপিকবোৰ যাতে আপোনালোকে এৰি থৈ নাযায়. ওকে, সো ইয়াতে আমাৰ প্ৰাগ ঐতিহাসিক ভাৰত যেটো বা প্ৰস্তৰ যুগ যেটো অসমীয়া মাধ্যম ইংলিশ মাধ্যম দুইটা মাধ্যমতে আপোনালোকে পাই যাব. সো মই বিশেষকৈ অসমীয়াতে ডিসকাশন কৰিবৰ কাৰণে চেষ্টা কৰিম যেটো আমাৰ প্ৰস্তৰ যুগ. ওকে, পেলিওলিথিক মেজোলিথিক আৰু আমাৰ নেওলিথিক এই ষ্টোন এজ বা প্ৰস্তৰ যুগত আমাৰ কি হ'ব যে ইমান বেছি ইম্পৰ্টেন্ট নাই পৰীক্ষাত. ওকে, আফটাৰ দ্যাট উইল ডিসকাস अबाउट আমি কি ডিসকাশন কৰিব লাগিব আমাৰ কাৰণে ইম্পৰ্টেন্ট টপিক হয় ইট ইজ আইভিসি ইন্ডাস ভ্যালি সিভিলাইজেশন টো বহুত বেছি ইম্পৰ্টেন্ট. ইয়াৰ টাইমলাইনটো আমাৰ দিয়া আছে যে 2500 খ্ৰীষ্টপূৰ্বৰ পৰা 1600 খ্ৰীষ্টপূৰ্ব লৈকে. টাইমলাইনটো কোনবা কিতাপত বা সোৰ্সত কোবাত অলপ ডিবেটেবল হয় বাট দিস ইজ দি মোস্ট একসেপ্টেবল টাইমলাইন. ওকে, কিন্তু এটা কথা মনত ৰাখিব যে এই টাইমলাইনবোৰ পৰীক্ষাত নুখুধে বাট আমি আমাৰ আন্ডাৰষ্টেণ্ডিংৰ কাৰণে টাইমলাইনটো মনত থাকিলে আমাৰ আন্ডাৰষ্টেণ্ডিং লেভেলটো ভাল হয়. ঠিক আছে, নেক্সট উইল ডিসকাস আমি পঢ়িব লাগিব যে আৰ্যসকলৰ বিষয়ে পঢ়িব লাগিব যত আমি বৈদিক এজৰ বিষয়ে পঢ়িম. বৈদিক এজ দিস বৈদিক এজটো আকৌ বহুত আমাৰ ইম্পৰ্টেন্ট হৈ পৰে. বৈদিক যুগ যেটো আমাৰ early Vedic later Vedic is very important from our examination point of view. ইয়াৰ পৰা কোৱেশ্চন প্ৰিলিমছটো আহে মেইনছটো আহে. ইভেন ইন মেইনছ এক্সামিনেশন আমাৰ এপিএসসি মূল পৰীক্ষাত বৈদিক যুগৰ কোৱেশ্চন কিন্তু আহে. ক্লাব কৰি পেলাই কোৱেশ্চনবোৰ খুধে যে আৰ্লি ভেদিক আৰু লেটাৰ ভেদিকত ইণ্ডিয়ান মানে সোসাইটি কেনেকুৱা আছিল. ওকে, পলিটি কেনেকুৱা আছিল, ইকোনমি কেনেকুৱা আছিল, স্টেটাস অফ ওমেন ইন আৰ্লি ভেদিক এণ্ড লেটাৰ ভেদিক কেনেকৈ আমাৰ কোৱেশ্চনবোৰ পৰীক্ষাত খুধা দেখা পোৱা যায়. সেইখিনি গোটেইখিনি আমি ইন ডিটেইলছ আমি ডিসকাশন কৰিম. ওকে, সো আফটাৰ দ্যাট উইল ডিসকাস अबाउट দিস মহাজনপাদাস
আমি সকলোৱে জানো যে 16টা মহাজন পাৰাস আছিলে আমি অলপ পিছতে ডিসকাশন কৰিম এইখিনি ডিটেইলছত ওকে তাৰ পিছত থাকেগে আমাৰ 4টা মহাজন পাৰাস থাকেগে ওকে দেন মাগাধা ইমাৰ্জ কৰে ওকে য'ত আমাৰ মৌৰ্য এম্পায়াৰটো গঠন কৰা হয় চন্দ্ৰগুপ্ত মৌৰ্যই হয়নে সেইখিনি আমি ডিসকাশন কৰিম বাট মই জাস্ট টাইমলাইনটো আপোনালোকক প্ৰথমতে কৈ দিছো দেন উই উইল ডিসকাস अबाउट দি বুদ্ধিজম এণ্ড জৈনিজম বৌদ্ধবাদ আৰু জৈন ধৰ্ম আমি পঢ়িব লাগিব বহুত বেছি ইম্পৰ্টেন্ট এক্সামিনেশন পইণ্ট অফ ভিউ পৰা বুদ্ধিজম এণ্ড জৈনিজম আমাৰ এছে ৰাইটিংৰ কাৰণেও ইম্পৰ্টেন্ট হয় বা আমাৰ মেইন আনসাৰ ৰাইটিংৰ কাৰণেও ইম্পৰ্টেন্ট হয় ইভেন ইন আवर ভাইভাটো আমাৰ বুদ্ধিজম আৰু জৈনিজমৰ ওপৰত আমাৰ কোৱেশ্চন খুদা দেখা পোৱা যায় বা আমি লিংক কৰি পেলাই আমি আনসাৰ কোৱাত আমাৰ বহুতখিনি সহায় হয় গতিকে এইখিনি আমি বহুত ভালকে পঢ়িব লাগিব দেন another important part that is the Mauryan Empire মৌৰ্য যুগ যিটো বহুত বেছি ইম্পৰ্টেন্ট চন্দ্ৰগুপ্ত মৌৰ্য বিন্দুসাৰা অশোকা সেই সকলৰ বিষয়ে আমি ইয়াত পঢ়িব লাগিব তেওঁলোকৰ কন্ট্ৰিবিউশনৰ বিষয়ে পঢ়িব লাগিব অশোকাস ধাম্মা পঢ়িব লাগিব ওকে very important part this Mauryan Empire okay কেনেকে চন্দ্ৰগুপ্ত মৌৰ্য with the help of কৌটিল্য establish the Mauryan Empire আমি in details আমি ডিসকাশন কৰিম okay then we'll discuss about the Gupta is again very important Gupta বহুত বেছি important golden age বুলি কোৱা যায় Gupta okay চন্দ্ৰগুপ্ত 1 সমুদ্ৰগুপ্ত চন্দ্ৰগুপ্ত 2 কুমাৰগুপ্ত okay স্কন্দগুপ্ত তেওঁলোকৰ বিষয়ে আমি পঢ়িব লাগিব বহুত বেছি important Gupta age টো আকৌ আমাৰ important হৈ পৰে then post Gupta okay so Gupta পিছত কেনেকে ৰুল কৰিছিলে কোনে কোনে ৰুল কৰিছিলে okay সেইখিনি আমি পঢ়িব লাগিব then we'll discuss about the early medieval part যিটো okay from 750 to 1000 AD লৈকে আমাৰ যিমানখিনি আছে সেইখিনি আমি পঢ়িব লাগিব okay so this is about in precise the timeline for the ancient Indian history okay জুনে ইংলিছত আপোনালোকে চাব সেইখিনি আমি পঢ়িব লাগিব so this is about post Gupta and early medieval okay so ইয়াতে আমি যদি চাও যে সবতকে বেছি ইম্পৰ্টেন্ট কোনখিনি হয় যে পৰীক্ষাত আমাৰ কোৱেশ্চন কোৰ পৰা বেছিকে আহে হেতু যদি মই কওঁ যে Indus Valley civilization is very important from our examination point of view Indus Valley civilization to বহুত বেছি ইম্পৰ্টেন্ট আপোনালোকে 3 star টপিক দিব পাৰে Indus Valley civilization important features of the Indus Valley civilization even Indus Valley civilization ওপৰত কোৱেশ্চন আমাক ভাইভাটো খুদে okay so মোৰ যেটো ফাৰ্স্ট ভাইভা আছিল APSC okay so তাতে মোক প্ৰথম কোৱেশ্চনটা খুদিছে যে what are the main features of the Indus Valley civilization okay main shot to question আহাটো আহে ভাইভাটো কোৱেশ্চন Indus Valley civilization পৰা খুদে ঠিক আছে খুদিব পাৰে আৰু প্ৰিলিমছটো কোৱেশ্চন you will find from Indus Valley civilization then another important topic is your Vedic age early Vedic later Vedic okay মহাজন পাৰাটো ইমান বেছি ইম্পৰ্টেন্ট নহয় then Buddhism Jainism is important Mauryan age is important okay post Maurya then Gupta and post Gupta একিটাই হল আমাৰ টাইমলাইন for our ancient Indian history এতিয়া আমি in details আমি চাম যে prehistoric India আমি কি পঢ়িব লাগিব okay so prehistoric India আমি পঢ়িব লাগিব Paleolithic age Mesolithic age and Neolithic age এখিনি আমি একদম প্ৰিসাইসলি আমি ডিসকাশন কৰিম okay then Chalcolithic age যেটো আমাৰ Copper age বুলি কোৱা যায় okay আমি in details পঢ়িম from examination point of view বহুত বেছি ডিটেইলছ হটো নহয় যাতে যিখিনি আমি পঢ়িলে তাৰ পৰা যদি কোৱেশ্চন আহে Paleolithic Mesolithic বা Stone Age পৰা যদি কোৱেশ্চন আহে আমি যাতে কৰিব পাৰো বাট আমি যদি লাষ্ট 5-6 years যদি চাও Paleolithic Mesolithic বা Stone Age পৰা ইমান বেছি কোৱেশ্চন অহা দেখা পোৱা নাই okay so সেইখিনি আমি সিলেক্টিভ ওয়েত আমি পঢ়িব লাগিব প্ৰিপেয়াৰ কৰিব লাগিব ঠিক আছে নেক্সট উইল ডিসকাস about this IVC Indus Valley to আমি in details আমি পঢ়িব লাগিব Indus Valley civilization to from 2500 BC to 1600 BC this is very important part your IVC part okay so ইয়াতে যদি আমি চাও again we will discuss this Indus Valley civilization to আকৌ আমাৰ তিনটা ভাগত ভাগ কৰা গৈছে এটো আমি ডিটেইলছত এখানে পঢ়িম যে বিকজ এটো এক্সামিনেশন পইণ্ট অফ ভিউ পা Indus Valley civilization is very important বা হিন্দু উপত্যকা যেটো সভ্যতা এটো পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেন্ট এটো আমি ইন ডিটেইলছ পঢ়িম ওকে হেতু আমি আপকামিং ক্লাছত ডিসকাশন কৰিম আজি জাস্ট টাইমলাইনটোহে আমি ডিসকাশন কৰিছো সো ইয়াতে যদি আমি this is your early IVC period এটা থাকিব আমি হেতু ডিসকাশন কৰিম early IVC কি আছিল then mature IVC period eta থাকিব mature IVC period Indus Valley civilization and your late IVC okay late IVC period আমি ডিসকাশন কৰিম okay ইয়াতে টাইম পিৰিয়ডটো আমি যদি চাও এইখিনি আমাৰ আসলে 2600 BC পৰা you know 2200 BC লৈকে আছিল okay so
মেচিউৰ যিটো IBC আমাৰ, দিছ ইজ 2200 BC পৰা up to 1800 BC, okay, and this late IBC from 1800 BC to till decline, মানে ডিক্লাইন হোৱা লাগে এইখিনি আমাৰ লেট IBC, okay. এতিয়া আমি এইখিনি সময় যদি চাওঁ বিভিন্ন আমাৰ যিবোৰ IBC চিটিবোৰ, okay, বিভিন্ন সময়ত কি হৈছিলে চিটিজবোৰ আমাৰ ডেভেলপ হৈছে। ফৰ এক্সাম্পল যিটো আমাৰ লোথাল, okay, গুজৰাটৰ লোথাল, এইটো কেতিয়া ডেভেলপ হৈছিলে? ডিউৰিং দিছ লেট লোথাল চিটিখন আমাৰ এইটো টাইমত ডেভেলপ হৈছিলে, okay, কালিবাংগান, লাইক ডেট, okay. আমি ইন ডিটেইলছ এইখিনি ডিছকাশ্যন কৰিম যাতে পৰীক্ষাত আহিলে আমি ভাইভাত সুধিলেও যাতে ভালকে ক'ব পাৰো, আৰু মেইনছতো যদি কুৱেশ্যন আহে আমি ইন ডিটেইলছ উইল ডিছকাছ, okay. So after this we will going to discuss about, so এটা এনাউন্সমেন্ট আছিলে ফ্ৰম আৱাৰ সাইড যে এটা নতুন ফাউণ্ডেশ্যন বেছ এডভাইট IAS একাডেমিত হৈ আছে অসমীয়া আৰু ইংলিছ মাধ্যমত। যদি আপোনালোকে আমাৰ লগত জড়িত হ'ব বিচাৰে দেন কন্টেক্ট কৰিব পাৰে, okay. Thank you. Next we will discuss about this after IBC we will discuss about the Aryan and the Vedic age. আৰ্য সকল আহিছিল, okay. এটা Vedic age is again divided into two parts, early Vedic period and this later Vedic period, okay. এইখিনি বহুত বেছি ইম্পৰ্টেন্ট, early Vedic and later Vedic is very much important from our examination point of view. আপোনালোকে যদি previous year question বোৰ যদি চাই both APSC UPSC প্ৰিলিমছ আৰু মেইনছৰ কুৱেশ্যনো চাব লাগিব দেই, অনলি প্ৰিলিমছৰ চালে নহ'ব, আমি মেইনছৰ কুৱেশ্যন পেপাৰ চাব লাগিব। তেতিয়া আপোনালোকে দেখিব যে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পিছত আনটা ইম্পৰ্টেণ্ট পাৰ্টটো হ'ল যে আমাৰ বেদিক এজ, বেদিক এজৰ ওপৰত কুৱেশ্যন পৰীক্ষাত বিভিন্ন ধৰণে সুধি আছে, অ'কে। কম্পেয়াৰ কৰি পেলাই আমি পঢ়িম, অ'কে। আমি কেনেকৈ পঢ়িম যে আৰ্লি বেদিক এণ্ড লেটাৰ বেদিক, অ'কে। এতিয়া আৰ্লি বেদিক লেটাৰ বেদিক আমি যেতিয়া পঢ়িম, আৰ্লি বেদিকত পলিটি কেনেকুৱা আছিলে, অ'কে। পলিটি ইন আৰ্লি বেদিক এণ্ড লেটাৰ বেদিকত পলিটি কেনেকুৱা চেঞ্জ হ'ল, অ'কে। কম্পেৰেটিভ ষ্টাডি কৰিম, আমি সোনকালে পঢ়া হ'ব, অ'কে। দেন আমি যদি চাওঁ যে ছ'চাইটি আৰ্লি বেদিকত কেনেকুৱা আছিলে আৰু ছ'চাইটি লেটাৰ বেদিকত কেনেকুৱা হ'ল, বুজি পাইছো, আমি কম্পেয়াৰ কৰি পেলাই পঢ়িম, আৰু কুৱেশ্যনো পৰীক্ষাত তেনেকৈ আহে। দেন আমি যদি আৰু এটা বস্তু যদি চাওঁ, ডেট ইজ ইকনমি, ইকনমিটো আমাৰ আৰ্লি বেদিকত কেনেকুৱা আছিলে, লেটাৰ বেদিকত কেনেকুৱা চেঞ্জ হ'ল, সেইবোৰ কুৱেশ্যন প্ৰিলিমছতো আহে, ষ্টেটমেণ্ট বেছ কুৱেশ্যন। ইন ডিটেইলছ আমি ডিছকাশ্যন কৰিম অসমীয়া আৰু ইংলিছ মাধ্যমত দুইটাতে। আৰু তাৰপিছত আনটা ইম্পৰ্টেণ্ট টপিক এটা আহে যে ষ্টেটাছ অফ ওমেন, যে ওমেনৰ ষ্টেটাছটো আৰ্লি বেদিকত কেনেকুৱা আছিলে আৰু লেটাৰ বেদিকত আমাৰ ষ্টেটাছ অফ ওমেন, অ'কে। ষ্টেটাছ অফ ওমেন ইন আৰ্লি বেদিক পিৰিয়ড এজ ৱেল এজ ইন লেটাৰ বেদিক পিৰিয়ড উইল ষ্টাডি ইন এ কম্পেৰেটিভ মেনাৰ, যাতে আপোনালোকৰ সুবিধা হয় মনত ৰাখিবৰ কাৰণে, অ'কে। আৰু কুৱেশ্যনবোৰ এনেকৈ ফ্ৰেম কৰে মেইনছত, ঠিক আছে। চ' দিছ ইজ এ টাইম লাইন ফৰ আৰ্লি বেদিক এণ্ড লেটাৰ বেদিক, অ'কে। আৰ্লি বেদিক আমাৰ ঋগবেদিক পিৰিয়ড বুলি কয়, য'ত আমাৰ ঋগবেদখন কম্প'জ কৰিছিলে, আৰু বাকীখিনি সময়ত কি হৈছিলে, বাকী তিনিখন বেদ, যজুৰ্বা বেদ, অথৰ্ব বেদ এণ্ড সাম বেদ, অ'কে। আমি সেই বেদ কেইখনৰ বিষয়েও ডিটেইলছত পঢ়িব লাগিব, মেইন প্ৰিলিমিনেৰী কুৱেশ্যন আহি থাকে। যেনেকৈ আমাৰ এতিয়া ঋগবেদৰ ওপৰতো কুৱেশ্যন আহে যে কিমানটা হিমছ আছে, অ'কে। তাৰপিছত আমাক কুৱেশ্যন সোধে গায়ত্ৰী মন্ত্ৰ ক'ত আছে, কোনখন বেদত আছে। চ' বিভিন্ন ধৰণৰ কুৱেশ্যন আহে। ইণ্ডিয়ান মিউজিক ক'ৰ পৰা অৰিজিন হৈছে, সাম বেদ, অ'কে। চ' ইন ডিটেইলছ আপকামিং ক্লাছত আমি সেইখিনি ডিছকাশ্যন কৰিম, ঠিক আছে। ত' হোপফুলি আপোনালোকে জইন কৰিব বুলি আশা থাকিল আমাৰ ক্লাছত। তাৰপিছত আমি ডিছকাশ্যন কৰিম মহাজনপদাস, অ'কে। মহাজনপদাসটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট বুজিবৰ কাৰণে, অ'কে। দেয়াৰ 16 মহাজনপদাস বুলি ক'লে মই কি ক'ম যে প্ৰভিন্সেছ, 16 প্ৰভিন্সেছ ৱে দেয়াৰ, অ'কে। এই 16খন প্ৰভিন্স ইয়াতে দেখুওৱা গৈছে, গান্ধাৰা, অ'কে, মৎস্য, অৱন্তী, বাস্তা, কৌশালা, মাগাধা, লাইক ডেট। চ' 16টা মহাজনপদাস থাকে, অ'কে। তাৰপিছত গৈ পেলাই আমাৰ 4টা বাচি থাকেগে, বাস্তা, অৱন্তী, কৌশালা, অ'কে, এণ্ড মাগাধা। আৰু ফাইনেলি আমাৰ এটাই কি হয়গে, ইমাৰ্জ কৰে, ডেট ইজ হোৱাট, মাগাধা, অ'কে। মাগাধাটো আমাৰ কি হয়, ইমাৰ্জ কৰে। এই 16টা মহাজনপদাৰ পৰা গৈ পেলাই আমাৰ মাত্ৰ এটাই থাকেগে, ডেট ইজ দি মাগাধা, অ'কে। আৰু এই মাগাধাতে বিভিন্ন ধৰণৰ ডাইনেষ্টিবোৰ আহি পেলাই ৰুল কৰিবহি, অ'কে। ইন ডিটেইলছ আমি পঢ়িব লাগিব যে হোৱাই মাগাধ কিয় ইমাৰ্জ কৰিলে, সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যে এই 16টা প্ৰভিন্সৰ পৰা গৈ
16 মহাজনপদাৰ পৰা গৈ গৈ কিয় অনলি মাগাধটোৱে ইমাৰ্জ কৰিব পাৰিলে বাকিখিনি কিয় অস্তিত্ব নাথাকিল সেইবোৰ আমি পঢ়িব লাগিব ইন ডিটেইলছ ওকে বাট গোটেই 16টা বিষয় আমি পঢ়িব নালাগে যে সেই চাৰিটা কি থাকি গল ওকে সেইকিটা হল যে আমাৰ ভাস্তা অৱন্তী কোশালা এণ্ড মাগাধা থাকি যায় আৰু এই মাগাধাটা ফাইনালি আমাৰ কোন থাকে ইমাৰ্জ কৰে মানে গোটেই 16টা পৰা গৈ গৈ আমাৰ অনলি মাগাধা ইমাৰ্জ কৰে ওকে ফাইন সো নেক্সট আমি চাম যে মাগাধাত বিফৰ মৌৰ্যন এম্পায়াৰ ওকে মাগাধাত কোনে কোনে ৰুল কৰিছিলে এইকিটাও আমাৰ ইম্পৰ্টেন্ট হয় ক্ৰনলজি অৰ্ডাৰত APSC প্ৰিলিমিনেৰী কোৱেশ্চন সুধিব পাৰে যে কোনকিটা ডাইনেষ্টিয়ে মাগাধাত ৰুল কৰিছিলে বিফৰ মৌৰ্য the first ever dynasty যেটা মাগাধাত ৰুল কৰিছিলে that is what the Haryanka dynasty then Sisunaga dynasty ৰুল কৰিলে then Nanda dynasty then তাতে আহি যাব আমাৰ মৌৰ্যন okay যত Nanda dynasty last ruler কোন আছিল he was the Dhanananda okay so Dhanananda was the last ruler of the Nanda dynasty okay এটা dynasty হ'ব লাগিছিল Nanda dynasty last ruler জনক dethrone কৰি পেলাই Chandragupta Maurya with the help of Kautilya established the Mauryan empire okay সেইখিনি আমি ইন ডিটেইলছ পঢ়িব লাগিব পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় okay Chandragupta Maurya পিছত Bindusara আহিব then Ashoka Kalinga war okay Ashoka then adopted Buddhism okay then Ashoka's Dhamma is again very important এটা Ashoka Dhamma টো আমি যেতিয়া জানিম সেই বিষয়ে আমি এসে লিখিব পাৰিম okay so very important very interesting আমি upcoming class ত এবোৰ ডিসকাশন কৰিম okay so after Maurya then again we will discuss about the Buddhism and Jainism kenake emerge hol okay Buddhism Jainism is again very important topic very favorite topic for APSC even Buddhism Jainism will help you to write okay so Buddhism Jainism amak only history te help nokoribo it will help you to write essay and ethics paper amak help koribo tar upori vivat ami jetia answer kom tetia ami Buddhism or middle part eightfold part okay Jainism ami anekantavad sayadbad ebur ami likhibo parim okay kobo parim okay very important okay ebur ami in details discussion korim okay so next this Mauryan empire ami important rulers hokolor bikhoye pohibo lagibo Mauryan empire Chandragupta Maurya Bindusara Ashoka ekhini ami pohibo lagibo so after that we will discuss about the post Maurya the post Maurya kun ahibo Maurya decline or pisot kunai rule koribo tate Sunga Kanwa Satavahana okay then foreign invasion kisuman hobo Indo-Greek Sakas and Kusans okay এই সকলো বিষয় আমি পঢ়িব লাগিব very important from our examination point of view গতিকে আপোনালোকে এটা কথা চাব যে এই টাইমলাইনটো যেতিয়া আমি চাম যে from stone age to post Gupta okay এই টাইমলাইনটো যেতিয়া আপোনালোকৰ মনত থাকিব তেতিয়া গোটেই বস্তুবোৰ আমাৰ বুজিবৰ কাৰণে বা আনসাৰ কৰিবৰ কাৰণে আমাৰ বহুত সুবিধা হ'ব সেইকাৰণে প্ৰথম ক্লাছটোত মই আপোনালোকৰ কাৰণে টাইমলাইনটো লৈ আহিছো তাৰ পিছত 1 by 1 আমি টপিকসবোৰ আমি discussion kori okay then the Gupta empire is very important Gupta empire to bahut beshi important okay jodio yate Chandragupta pora likha ase okay real founder boli koa jay but actually it was founded by the Srigupta then Ghatotkacha then Chandragupta 1 Samudragupta Chandragupta 2 Kumaragupta okay important rulers Kandagupta teolukor bikhoye ami in details pohibo lagibo Chandragupta 1 or Chandragupta 2 is very important Navaratna asile teketor court okay Samudragupta bikhoye pohibo lagibo okay aru teolukor bikhoye amar prelims or question bahut beshi ahi thoka dekha pa jay aru ami ei sokolor bikhoye ami in details ami pohibo lagibo but precisely details pohibo lagibo jodiu keneke pohibo lagibo precisely from examination point of view je ei porikhar kotha to monot rakhiye ami pohibo lagibo je porikhat কিমান ডেফটো লগে কোৱেশ্চন আহিব আৰু মোৰ ক্লাছটো তো মই হিমানখিনি ডেফটে ইয়াতে মানে ডিসকাস কৰিম যাতে পৰীক্ষাৰ লাগে যাতে আমাৰ কি হয়
সেইখিনি যাতে আমি কৰিব পাৰো ওকে দেন পোষ্ট গুপ্তা যে গুপ্তা সকলৰ পিছত কোন ইয়াতে ৰুল কৰিব আহিব যে পালাস দি প্ৰতিহাৰা এণ্ড দি ৰাষ্ট্ৰকূটাস ওকে সো আফটাৰ দি গুপ্তা যদি পালাস প্ৰতিহাৰা এণ্ড ৰাষ্ট্ৰকূটা সকল আহিব আৰু তেওঁলোকৰ মাজত ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল এটা হ'ব ওকে আৰু এই সকলৰ মাজতে কি হ'ব এটা ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল এটা হ'ব ওকে ৰিগাৰ্ডিং হোৱাট কন'জ সকলে ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল আমি ইয়াতে পঢ়িব লাগিব এইটো ইম্পৰ্টেণ্ট হয় ওকে ট্ৰাইপাৰ্টাইট ত্ৰিপাক্ষিক যুদ্ধ হ'ব আমাৰ সংগ্ৰাম হ'ব ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল ওকে সো এমং পালা প্ৰতিহাৰা এণ্ড দি ৰাষ্ট্ৰকূটাস সকলক গুৰ্জাৰা প্ৰতিহাৰা বুলিও কোৱা যায় ঠিক আছে তেওঁলোকৰ মাজত কি হ'ব আমাৰ ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল হ'ব এভৰি সকলোৱে কি বিচাৰিব আমি যদি এই মেপখন চাওঁ ইয়াতে আছিলে প্ৰতিহাৰা সকল হিয়াৰ দি পালাস ওকে আৰু ইয়াতে আমাৰ ৰাষ্ট্ৰকূটা সকল আছিলে ওকে এণ্ড তেওঁলোকৰ মাজত এটা প্লেচক লৈ পেলাই কি হ'ব সংগ্ৰাম হ'ব and that place is what your Kannauj this is the Kannauj is a present place in UP okay সবে কি কৰিব বিচাৰিব Kannauj লব বিচাৰে আৰু তেওঁলোকৰ মাজত এটা ষ্ট্ৰাগল হৈ থাকিব এখন সংগ্ৰাম হৈ থাকিব দীঘলীয়া এখন সংগ্ৰাম হৈ থাকিব ইট ইজ ইম্পৰ্টেণ্ট ফিলিমছত সোধে ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল কিয় হৈছিলে এটা Kannauজক লৈ পেলাই কিয় ট্ৰাইপাৰ্টিট ষ্ট্ৰাগল হৈছিলে সেইবোৰ আমি কি কৰিম যে আমি অনাগত যিবোৰ ক্লাছ আহিব আমি সেইখিনিত আমি 10-12টা ক্লাছৰ ভিতৰত এনচিয়েন্ট ইণ্ডিয়া আমি ডিসকাশন কৰিব কাৰণে চেষ্টা কৰিম ওকে থ্যাংক ইউ এভৰিওয়ান আজি কাৰণে ইমানখিনি আছিল যে আপোনালোকে এটা বস্তু চাব যে টাইমলাইনটো আপোনালোকে চাব টাইমলাইন ইজ ভেৰি ইম্পৰ্টেন্ট ওকে যেটো মই আকৌ এবাৰ কৈ দিম এই টাইমলাইনটো আমাৰ পৰীক্ষাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট আৰু আপোনালোকে এটা বস্তু চাব যে টাইমলাইনটো আপোনালোকে নিজে ড্ৰ কৰিবৰ কাৰণে চেষ্টা কৰিব ওকে ট্ৰাই টু ৰাইট দি টাইমলাইন ওকে সো লেট মি শো ইউ the timeline to the ancient India যেটো টাইমলাইন এটো আমি ক্লাসটো কৰাৰ পিছত যদি আমি নিজে ড্ৰ কৰিব পাৰো তেতিয়া আমাৰ ইভেন্টটো মনত থাকিব ওকে ancient India টাইমলাইন এটো নিজে ড্ৰ কৰিব চেষ্টা কৰিব তেতিয়া আপোনালোকৰ ইভেন্টবোৰ মনত থাকিব ওকে আমি যদি ইয়াতে চাও টাইমলাইনটো স্টাৰ্ট কৰিম আমি ওকে ফ্ৰম Stone Age or আমি যদি স্টার্ট করো আমাৰ Paleolithic, Mesolithic, Neolithic, Stone Age. তাৰ পিছত আমি কি পঢ়িলো we have discussed about the Indus Valley Civilization. মই জাস্ট দেখাই দিছো যে কেনেকৈ আপোনালোকে টাইমলাইনটো প্ৰ্যাকটিছ কৰিব ঘৰত ঠিক আছে যেতিয়া টাইমলাইনটো আপোনালোকে প্ৰ্যাকটিছ কৰিব তেতিয়া এনচিয়েন্ট ইণ্ডিয়া দেখিব যে আপোনালোকৰ মানে সোনকালে পঢ়া হ'ব বা বুজি পোৱাত সহায় হ'ব ওকে বা আনকো আপোনালোকে বুজাব পাৰিব So after Indus Valley Civilization আমি কি ডিসকাশন কৰিব লাগিব that is the Aryans আৰ্য সকলৰ বিষয়ে আমি পঢ়িব লাগিব আৰু Aryans and the Vedic age হয়নে Vedic age ৰ বিষয়ে আমি পঢ়িব লাগিব এটা Vedic age to again divided into two parts that is the early Vedic and later Vedic এটো আপোনালোকে নিজে ড্ৰ কৰিব মই জাস্ট দেখাইছো যে how to draw the timeline আৰু টাইমলাইনটো জানিলে আমাৰ ancient India কিমান ইজি হৈ যাব সেইটো চাব Aryans then আমি ডিসকাশন কৰিম Buddhism and Jainism আমি পঢ়িব লাগিব okay then we will discuss about the Mahajanapadas আমি ডিসকাশন কৰিম Mahajanapadas এটা আমাৰ Mahajanapadas কেটা আছিল 16টা Mahajanapadas আছিল হেতু বা গৈ পেলা 4টা থাকেগে তাৰ পিছত গৈ পেলা মাত্ৰ এটা থাকেগে that is what Magadha getting আৰু এই মাগাধাতে কি কৰে কেটামান ডাইনেষ্টি ৰুল কৰে বিফৰ মৌৰ্য হেকিটা কি ডাইনেষ্টি আছিল মাগাধাত ওকে দে আমি যদি কওঁ এটো প্ৰি মৌৰ্য সকলৰ আগতে কোনে ৰুল কৰিছিল ইয়াত that is the Sisunaga Haryanka dynasty আছিল প্ৰথমটো first was the Haryanka dynasty yes or no then Sisunaga dynasty okay then your Nanda dynasty আৰু সেই Nanda dynasty last ruler Dhanananda replace কৰিছিল কোনে Chandragupta Maurya with the help of Kautilya so ইয়াত আমি পাম এতিয়া আমি কাৰ বিষয়ে পঢ়িম মৌৰ্য সকলৰ বিষয়ে পঢ়িম okay then we have discussed about the Gupta তাৰ পিছত আমি গুপ্তা সকলৰ বিষয়ে পঢ়িব লাগিব
okay, then post Gupta, okay, so এনেকে যেতিয়া আপোনালোকে টাইমলাইন টো আপোনালোকে পঢ়িব তেতিয়া আপোনালোকৰ গোটেই এনচিয়েন্ট ইণ্ডিয়া মনত ৰাখিবৰ কাৰণে সুবিধা হয় বা বুজিবৰ কাৰণে সুবিধা হয় এটা মৌৰ্য পিছত আমি পোষ্ট মৌৰ্যও আমি পঢ়িব লাগিব বা প্ৰি গুপ্তা okay, so in this way try to draw the timeline, okay, এটা পেজত আপোনালোকে ধুনিয়াকে এনচিয়েন্ট ইণ্ডিয়া টাইমলাইন টো ড্ৰ কৰিব আৰু তেতিয়া one by one আমি topics bur ami discussion korim. Next class I will discuss about the stone age. Ami stone age or bikhoye ami pohim Paleolithic, Mesolithic, Neolithic from examination point of view. Khetu kotha monot rakhi ami pohim. Then IVC, then the Vedic case like that. Okay, so enekoi ami 10-12 ta ba aru duta class lagile besike hok. Okay, ancient India to for our upcoming prelims. Okay, CC 2025 jitu amar 2026 ot hobo. Thik ase, ekhini ami discussion korim both in Assamese and English medium. Okay, so thank you everyone for joining the class. Aru karbar jodi kiba khudibo loga thake comment koribo thake, positive feedback are always welcome. Okay, positive and constructive feedback are always welcome. Okay, apnaloke comment section ot comment koribo paribo. Okay, so that's all for today's class my dear students. Thank you everyone for joining the class. Okay, so timeline to yate ase apnaloke likhi lobo prothomote Assamia aru English dutate moi dia goise আৰু তাৰ উপৰি draw like this এনেকে draw কৰি লব ঠিক আছে thank you everyone thank you